আমার অজাবাড়ী গাঁয়ের রাইজৰ সহযোগত দুর্গাবিন্দ সহযোগী ৰাইজে ভাগৱত পাঠ আৰু ভাগৱত ব্যাখ্যা দুদিনীয়া কাৰ্যসূচী আমি অনুষ্ঠিত অনুষ্ঠিত কৰিছো। ইয়াত আমাৰ ব্যাখ্যাকাৰ জগত বনিয়াদেৱ আজি পুৱা দুদিনীয়া কাৰ্যসূচী আজি প্ৰথমভাগ আৰম্ভ হ'ল, পুৱা উষাকৃত হ'ল। আমাৰ বন্তি প্ৰজ্বলন, বন্তিৰ ধৰ্মধ্বজা হ'ল, তাৰপিছত ভাগৱত ভ্ৰমণ হ'ল। ভাগৱত ভ্ৰমণ হৈছে, এতিয়া ভাগৱত পাঠ আৰম্ভ হৈছে। আজি ভাগৱত পাঠ ভাগৱত ব্যাখ্যা হ'ব, ভাগৱত ব্যাখ্যা জগত বনিয়াদেৱ আহিব, সুনাম ভাগৱতী। কালি কালি কালিলৈ আমাৰ স্থানীয় শিল্পীদ্বাৰা ভাওনা প্ৰদৰ্শন হ'ব সন্ধিয়ালৈ, মৎস্যগত চাৰিটা বিদ্যা ভাগৱতী।